কৃষক বন্ধুসকল, রদালি কৃষি ফার্মলৈ আপোনালোকক স্বাগতম জানাইছো। আজি মই আপোনালোকক কমন কাট মাছ কেনেকে ব্রিডিং করে আর মতা মাইকী আমি কেনেকে চিনি পাম সেই বিষয়ে আমি আপোনালোকক জানাবলৈ গৈ আছো। আজি ইয়াতে মই নিজৰ ট্যাঙ্কিতে ডাঙৰ কৰা অলপ কমন কাট ৰাখিছো। কমন কাট মাছ, এই মাছখিনি মতা মাইকী আমি দুটা ধৰণে চাব পাৰোঁ। যদি আমি এনেকে পিটিকি চাওঁ, যদি নাভিৰ পৰা এনেধৰণে বগা ৰস ওলায় তেতিয়াহ'লে সেইটো মতা মতা। যদি আমি তাৰপিছতে কি হয়, মতাটোৰ যদি আমি এই পাখি কিখিলা চুই চাওঁ, এই পাখি কিখিলা এইটো ওচৰৰ পৰা দেখাই দিম, যদি ইয়াৰ পৰা ৰস নোলায় তেতিয়া আমি যদি কাণখনত চুই চাওঁ, মতাটোৰ এই কাণখনত কাঁইট কাঁইট খহটা খহটা লাগিব, সেইটোৱে হ'ল মতাৰ চিন। আৰু যিটো মাইকী হ'ব, মাইকীটোৰ মানে এই কাণখন পিছল পিছল হ'ব, ইয়াতে কাঁইট নাথাকে, আৰু ইয়াতে চেপিলে মানে বগা নহয় ৰঙাকৈ পানী ওলাব। এইটোৱে হ'ল কমন কাট মাছৰ মতা মাইকী চিনি পোৱাৰ এটা পদ্ধতি। এটা হৈছে কাণখন মতাটোৰ খহটা হ'ব, চুলে কাঁইট কাঁইট লাগিব, আৰু মাইকী কমন কাটৰ মাছটোৰ এই কাণখন মিহি মিহি পিছল পিছল লাগিব, তেতিয়াই আপোনালোকে মতা মাইকী নিৰ্বাচন কৰি ল'ব পাৰিব। তাৰপিছতে এতিয়া যেতিয়া আপোনালোক এতিয়া এই মাছজনী চাওক, এইটো ইয়াৰ পেটটো ক্ৰমান্বয়ে ৰঙা হৈ গৈছে আৰু ইয়াৰ এই নাভিটো অলপ মেলখোৱা টাইপৰ হৈছে, মানে ই ব্ৰিডিং মেচুৰিটি অলৰেডি হৈ গৈছে। মানে গতিকে আমি ব্ৰিডিং মেচুৰিটি হ'লে মানে আমি ইয়াক ব্ৰিডিং কৰিব পাৰোঁ। 25 ডিগ্ৰী চেলচিয়াছ হ'লে একদম বেটাৰ কমন কাট মাছৰ কাৰণে। গতিকে আমি এতিয়া যিটো হৰমোন প্ৰয়োগ কৰিম, এই হৰমোনটো হৈছে আমি অভাৰচিচ অভাৰ পাইম, এইকেইটা হৰমোন আপোনালোকে প্ৰয়োগ কৰিব পাৰে। আপোনালোকে ঘৰতে কমন কাট মাছ ধুনীয়াকৈ জগাব পাৰে এনেধৰণে ৰিং বনাই লৈ পেলাই। এইটো ৰিং বনাবলৈ 150 ইটা হ'লে আপোনালোকে ৰিং এটা ধুনীয়াকৈ বনাই ল'ব পাৰে। জগাবৰ কাৰণে মটৰ ফিট কৰি ল'ব লাগে। বহুতে পুখুৰীতে জগায়, মতা মাইকী হৰমোন প্ৰয়োগ নকৰাকৈ পুখুৰীতে থৈ দিয়ে আৰু নেটত থৈ দিয়ে, তাতে কণী পাৰে, তাৰপিছত মতাখিনি আঁতৰাই দিয়ে আৰু নেটতে পোৱালিখিনি জগে। নেটত পোৱালি জগাৰ পিছত সেইটো পুখুৰীতে পোৱালিখিনি এৰি দিয়ে, যাৰ ফলত সেই পুখুৰীটোত থকা দৰিকণা আৰু পুঠি মাছে গোটেই পোৱালিখিনি খাই পেলায় বা অন্যান্য মাছে পোৱালিখিনি খাই পেলায়। গতিকে আমাৰ ফাৰ্মাৰসকলে বেছি পোৱালি পাবলৈ সক্ষম নহয়। গতিকে যিটো পুখুৰীত আমি পোৱালিখিনি এৰিম, এনেকুৱা ৰিঙত আমি পোৱালি জগাই পেলাই যদি সেই পোৱালিখিনি আমি যিটো পুখুৰীলৈ লৈ যাম, সেই পুখুৰীটো সম্পূৰ্ণৰূপে সিঁচি পেলাব লাগে। তাতে পোনা চোনা অন্য কোনো লোকেল মাছ থাকিব দিব নালাগে। তেতিয়াহ'লে আমি 80% পোনা পাবলৈ সক্ষম হ'ম আৰু আমি সেই ক্ষেত্ৰত কমাৰ্চিয়েল হিচাপে আমি পোনা বেচিব পাৰিম। এতিয়া আমাৰ থলুৱা বহু কৃষকে পুখুৰীতে জগায়, নেটত জগায়, জগোৱাৰ পিছত পোৱালিখিনি সেই পুখুৰীতে এৰি দিয়ে আৰু পূৰ্বৰ পৰা থকা লোকেল মাছখিনিয়ে সেই পোনাখিনি খাই পেলায়, যাৰ কাৰণে আমাৰ খেতিয়কে বিশেষকৈ কমন কাটৰ বেছি পোনা পাবলৈ সক্ষম নহয়। গতিকে পোনা পাবলৈ হ'লে আমি সেই পুখুৰীত থকা অন্যান্য মাছখিনি আমি আঁতৰাই ল'ব লাগিব। আৰু আটাইতকৈ ডাঙৰ কথা, যিহেতু মই কেইবাবছৰ ধৰি পোনা জগাই আছোঁ, শিঙি হওক, মাগুৰ হওক, কাৱৈ মাছৰ পোৱালি হওক, আপোনালোকৰ আটাইতকৈ পোৱালি মাছৰ ডাঙৰ শত্ৰুটো হৈছে দৰিকণা আৰু পুঠি মাছ। দৰিকণা আৰু পুঠি মাছে বেলেগ মাছৰ পোনা সাংঘাতিক ধৰণে খায়, মানে আচৰিত ধৰণে খায়। এইটো মই প্ৰেক্টিকেল লাইফৰ পৰা কৈছোঁ। আপোনালোকে যদি যিটো পুখুৰীত পোনা এৰিব, সৰু সৰু পোনা যিবিলাক ধানে পোনা এৰিব, আপোনালোকে ভাবিব পাৰে যে দৰিকণা পুঠি মাছ আছে, সিহঁতে একো নকৰে, কিন্তু আটাইতকৈ ক্ষতি সাধন কৰে দৰিকণা আৰু পুঠি মাছে আমাক। গতিকে আমি ইনজেকশ্যন পুজ কৰিম, আপোনালোকে চাই থাকিব। কমন কাট মাছৰ এটা ডাঙৰ বিজ্ঞান হৈছে, মানে মাক ডাঙৰ হ'লে পোৱালি ডাঙৰ হ'ব, মাক সৰু হ'লে পোৱালি সৰু হ'বই। গতিকে আমি কমন কাটৰ পোৱালি জগাবলৈ হ'লে মাকজনী মিনিমাম 800 গ্ৰামৰ পৰা হ'ব লাগে, তাতকৈ সৰু হ'লে মানে পোৱালি সৰু হৈ যাব। গতিকে আমি 1 কেজি ওজনৰ
এটা মাছত আমি 5 ml দিব লাগে, হেৰি 0.5 ml দিব লাগে। আমি এটা হেতু দিবলৈ গৈ আছো। কৃষ্ণ প্ৰভু ওম ব্ৰহ্মা বিষ্ণু মহেশ্বৰ কাণৰ তলতে আমি ধুনীয়াকৈ দিম। আৰু মতাটোক ইয়াৰ 0.5% দিলেই হৈ গ'ল। আমি এতিয়া হরমোন প্রয়োগ কৰি ইয়াতে মাছকেইজনী ৰিঙত এৰি দিলোঁ। এৰি দি পেলাই আমি এইটো ৱাটাৰ চাৰ্কুলেশ্যন দিছোঁ মটৰৰ পৰা এনেধৰণে ৱাটাৰ চাৰ্কুলেশ্যন দিছোঁ। এই চাৰ্কুলেশ্যনটো আমাৰ ধৰক আমি প্ৰায় দুঘণ্টামান এই চাৰ্কুলেশ্যনটো দিম। চাৰ্কুলেশ্যনটো দিয়াৰ পাছত মাছখিনি মানে আমি যিহেতু হরমোন প্ৰয়োগ কৰিলোঁ ইহঁতৰ চেনজিটিভ হেৰিটো আহি যাব প্ৰজননৰ কাৰণে। আৰু আমি কণী পাৰিবৰ কাৰণে ইয়াতে আমি মেটেকা কণী মেটেকা ঢালি দিম ইয়াতে। এই মেটেকাতে সিহঁতে কণী পাৰিব। কণী পৰাৰ পাছত ইয়াতে পোৱালিখিনি জগিব। ইয়াতে ধুনীয়াকৈ কণীটো পাৰি দিব। কণীটো পৰাৰ পিছত আমি ইয়াতে কণী পাৰিব আৰু এই কণীখিনি আমি যেতিয়া কণীখিনি পাৰিব তেতিয়া আমি মাছকেইটা উঠাই দিম। এই মেটেকাৰ কণীখিনি আমি দ্বিতীয় এটা ৰিঙত দি পেলাই ভালকৈ পোৱালি জগাম। আপোনালোকে আমাৰ ভিডিঅ'ৰ লগত থাকিব, পোৱালি জগোৱা আপোনালোকক দেখাম। তেনেধৰণে ৱাটাৰ চাৰ্কুলেশ্যন দি পেলাই মাছখিনি আমি প্ৰজনন ঘটাই আছোঁ আৰু কালিলৈ ৰাতিপুৱালৈকে ইহঁতে গোটেই কণীখিনি পাৰিব। আপোনালোকে আমাৰ লগত থাকিব, গোটেই প্ৰচেছটো চাব। আপোনালোকক কণীখিনি দেখাব গৈ আছোঁ। পানীখিনি অকণমান ঘোলা হৈছে, আমি মাছকেইজনী অৱশ্যে আঁতৰাই দিলোঁ। মেটেকাটো পাইছে আৰু তলতো পাইছে। সেইখিনি পুলৰ তলত যিখিনি বগা বগাকৈ দেখিছে যে সেইখিনি কমন কাৰ্টৰ কণী। কণী পাৰিলে এইখিনি এতিয়া জগিবৰ কাৰণে 34 ঘণ্টাৰ প্ৰয়োজন আছে। 34 ঘণ্টাৰ প্ৰয়োজন আছে। আমি যিখিনি মেটেকাত কণী ৰৈ গ'ল শিপাত এইটো বেলেগ এটা টেংকিলৈ আনি দিলোঁ, ইয়াতে পোৱালি জগাম। আৰু যিখিনি চাৰ্কুলাৰ টেংকত ৰৈ গ'ল সেইখিনি আমি চাৰ্কুলাৰ টেংকতেই মানে জগাম। আৰু মেটেকাৰ যিখিনি কণী থাকি গ'ল সেই কণীখিনি আমি এইটো এটা বেলেগ এটা টেংকলৈ আনিলোঁ। আপোনালোকক কণীখিনি মই মেটেকাত থকা কণীখিনি দেখাব গৈ আছোঁ। ইয়াতে মাৰি দে, এই বগা বগা কেনেকৈ মাৰিছে, এই বগা বগা যিখিনি লাগি আছে সেইখিনি হ'ল কণী। এই কণীখিনি আংশিক তাতে থাকি আহিলে আৰু আংশিক যিখিনি মেটেকাত কণী থাকিলে এইখিনি মেটেকাত কণী, এইবিলাক চাওক মেটেকা শিপাত এইবিলাক বগা বগাকৈ এইখিনি কণী। এই কণীখিনি জগিবলৈ 34 ঘণ্টা লাগিব। আৰু পিছত কেনেকৈ পোৱালি জগিব এইখিনি আপোনালোকক কৃষক বন্ধুসকল, আপোনালোকক কমন কাৰ্টৰ মতা মাইকী গৰ্ভৰ পৰিচয়টো আপোনালোকক দেখুৱালোঁ আৰু কণী কেনেকৈ পাৰিলে সেইখিনিও দেখুৱালোঁ। আমি যিটো চাৰ্কুলাৰ টেংকৰ তলত কণী থাকি গ'ল এইখিনি ইয়াতে ফুটিব দিম আৰু যিখিনি মেটেকা শিপাত পাৰিলে আমি বেলেগ টেংকিলৈ দিলোঁ। গতিকে আজিলৈ আপোনালোকক ইমানেই ভিডিঅ' দেখালোঁ আৰু পিছত অহা ভিডিঅ'ত পোৱালি কেনেকৈ জগিব আৰু পোৱালিবিলাকক আমি কেনেকৈ যতন কৰিম এই সম্পৰ্কে আপোনালোকক দেখাম। গতিকে আপোনালোকে চেনেলটি ছাবস্ক্ৰাইব কৰিব, পৰৱৰ্তী ভিডিঅ'বিলাক আপোনালোকে পাই থাকিব। এইবাৰ বিশেষভাৱে কাৱৈ শিঙি আৰু মাগুৰ মাছৰ ভিডিঅ' লোকঢাক নকৰাকৈ সম্পূৰ্ণৰূপে আপোনালোকলৈ আগবঢ়াম। গতিকে আপোনালোকে মোৰ ভিডিঅ' চাই থাকিব। জয় অসম, ধন্যবাদ, জয় হিন্দ।